নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ আজি গণেশ পূজা গণেশ পূজা কৰিলোঁ গণেশ বাবাৰ প্ৰিয় মতিচুৰৰ লাড্ডু বনাইছোঁ কেইটামান আপোনালোকক শ্বেয়াৰ কৰিম কেনেকৈ বনালোঁ বহুত ইজি হয় 10 মিনিটত ৰেডি হৈ গ'ল মতিচুৰৰ লাড্ডু প্ৰথমতে মই বেচন 3 কাপ লৈছোঁ পানী 2 কাপ দিব লাগিব অলপ অলপ পানী মিক্স কৰি ভালদৰে বেচনখিনি ফেটি ল'ব লাগিব এইটো প্ৰচেছত ৰাখিব লাগিব 10 মিনিট ৰেষ্ট কৰিব দিছোঁ এতিয়া মই কেৰাহীত ৰিফাইন দিছোঁ একদম ইজি প্ৰচেছত ভাজিব পাৰি বুন্দি এনেদৰে ভাজিব পাৰি খুব সোনকালে ৰেডি হৈ যায় 10 মিনিটত বুন্দিৰ লাড্ডু ৰেডি কৰি বাবাক পূজা কৰিলোঁ এনেকৈ বনালে খুব ইজি হয় বহুত সোনকালে ৰেডি হয় পানীৰ পৰিমাণটো ঠিক কৰি ৰাখিব বহুত ধুনীয়া বুন্দি হ'ব আপোনালোকৰ মোৰ ভিডিঅ'বিলাক চাই ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা হৈছে ভিডিঅ'টো বুন্দি বনোৱা ৰেডি হৈ গ'ল এতিয়া মই চেনিৰ ৰসটো বনাম পানী 2 কাপ দিছোঁ চেনি 2 কাপ দিম ইলাচি কেইটামান দিছোঁ বেছি সময় পকাব নালাগে পানী আৰু চেনি ফুড কালাৰ দিছোঁ অৰেঞ্জ কালাৰটো দিছোঁ অকণমান কালাৰ হ'লে দেখিবলৈ ভাল হয় এতিয়া বুন্দিখিনি দি দিছোঁ চেনিৰ ৰসত এতিয়া লো ফ্লেমত একদম লাহে লাহে ভাজিব লাগিব একদম লো ফ্লেমত দিব লাগিব ৰেডি হৈ গ'ল এতিয়া অকণমান 10 মিনিট ৰেষ্ট কৰিব দিম ঠাণ্ডা হ'ব লাগিব এতিয়া লাড্ডুকেইটা বনাব ভাল হ'ব অকণমান ঠাণ্ডা হ'বলৈ দিম অকণমান ঘিউ মিলাই দিছোঁ গোন্ধটো ভাল হয় ঘিউ মিলাই দিলে অকণমান মগজ দি দিছোঁ এতিয়া ঘিউখিনি ভালদৰে মিলাই ল'লোঁ এতিয়া মই এটা এটা কৰি লাড্ডু বনাই যাম বনাবলৈ খুব ভাল হয় বনাই খুব ভাল লাগে আপোনালোকেও বনাব নিজে বনাই বাবাক
পূজা কৰিব লাগে। বজাৰৰ পৰা কিনি আনিলে কেনেকৈ বনাই একো ঠিক নাই, নিজে ঘৰত বনোৱা বস্তুটো বহুত ভাল হয়। এয়া বুন্দিৰ লাড্ডু মোৰ ৰেডি হৈ গ'ল। এতিয়া বাবাক পূজা কৰিম।